Namaskar, apuni saaye se druto hongbad, majoyanta madhav guswami. Kendriya Grihamantri Amit Shahor Aham Brahman Batil, Bikhe Kokubidhar Babe Aham Brahman Batil, Bundura Marchot Ahamol Har Kothasil Amit Shah, Botodrobat Thanor Prokolpoar Hujai, Rajuhua Hobhat Onkolwar Kothasil, Botodrobat Thanor, Hotradikarok Jonale, Mukhyamantri. Bukakhatot Hikoko Guliwa Mul Mastermind Biman Borak Bukakhatot Hajir Korai Arukhe. বিদ্যালয়ের পৰা ঘৰলৈ উভতাৰ পথত শিক্ষক উদয় সাংমাই গুলিয়াইছিল বিমান বৰাই আৰু তাৰ পিছতে শিক্ষকজনৰ বাইক লৈ উধাও হৈছিল বিমান বৰা 2023ৰ 16 নৱেম্বৰত সংঘটিত হৈছিল গুলিচালনাৰ ঘটনা বিমান বৰা হতে আছিল সহযোগী বাবু হৈকিয়া ইতিমধ্যে বাবু হৈকিয়াক এনকাউণ্টাৰ কৰিছিল বোকাখাট আৰক্ষী আনহাতে অভিযুক্ত বিমান বৰাক দুদিনৰ জিম্মাত লৈছে বোকাখাট আৰক্ষী Tinkhang or Tini number Bordub, Holguri Gamat Nikonka, Hotta Kando, Putra, Dari Gopi, Hotta Kurile, Matri, Dormendro Hunwal, Urofek, Hontoi, Hotta Kore, Matri, Tonuja Hunwalok, Hotta Kari, Dormendro Hunwalok, Greptar Kurisaruke, Paribari Kondola Babe, Hotta Kora, Honde Gorob Gogur, Agobono, Kandrakuri, Rajiv Hovanot, Udoli Muduli, Poribe, Congress Neta, Kormie, Bihudole, Adori, Nile Gorob Gogoi. Jorhat Homostri Pura Pratito Puar Piso Prothambara Babe, Rajiv Bhavana to Posted Hol, Hankot Goraki Kakopotaro Jubosatra Purikodor Buduga Jor Homodolok Top Toporistity, Hotati Korme Jor Homodolok Bandha, Ahom Arukir, Kar Birudita Bivino Protivari Sloganere, Uttal Kuritule, Poribe Dekoruno Hati Hotankoloke Poroboti Prothamoti Hisape Visare Narendra Modi Echo Sotankolok or Posondo Rahul Gandhi No Hotankoloke Dekor Prothamoti Hisape Visare Kejriwal Aru Momotak News 18 or Mega Opinion Polot Prokak Eitotio Hindi Bolet Eibaru Clean Sweep Kuribo BJP News 18 or Opinion Pol Mote Uttar Pradesh or Akikon Ahono Vitorot Hathotur Konahonote BJP Joyor Hombabona Uttar Pradesh or Eahobo BJP Horbokalor Horbo Brihot Bizoy লোকসভা নির্বাচনত দিল্লীত এইবাৰো নিশ্চিহ্ন আপ আৰু কংগ্ৰেছ পঞ্জাৱত কিবা কৈহে খাতা খুলিব আম আদমি পাৰ্টিয়ে কেৰালাত এবাৰ খাতা খুলিব পাৰে বিজেপিয়ে ধুবুৰী সমষ্টিত কংগ্ৰেছৰ ৰকিবুল হুসেনক প্ৰাৰ্থিত্ব দিয়াৰ পিছতে প্ৰথমবাৰৰ বাবে দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ হাতছিঙিমাৰীত উপস্থিত হয় ৰকিবুল হুসেন 50 জন হিমন্তয়ে মোৰ নাম মোৰ এডাল নমো হিলাব নোৱাৰে বুলি মন্তব্য বিধায়ক ৰকিবুল হুসেন হাতছিঙিমাৰী জিলা কংগ্ৰেছৰ বৈদ্যগত অনুষ্ঠিত বিখাল জনসভাত অংশগ্ৰহণ কৰে ৰকিবুল হুসেনে আজমল আৰু বিজেপিক ৰকিবুলে খুদ্ধাৰ সমালোচনা কৰাৰ লগতে ভোটাৰৰ মন জয় কৰিবলৈ বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা পৰিলক্ষিত হয় উত্তৰ গুৱাহাটীত উদ্ধাৰ নুনমাটিৰ পৰা অপহৃত শিশুটিক আৰক্ষীৰ চকুত ধুলি দি পলায়ন অপহৰণকাৰী স্বাস্থ্য পৰীক্ষাৰ অন্তত মাটিত গটাই দিয়া হয় শিশুটিক অপহৰণকাৰী হতিয়া পিতৃৰ সন্ধানত আৰক্ষীৰ অভিযান Rohar Khaigor Rashtriya Ghaipathot Kher Korhiayona Solonto Bahonot Lagil Jui Karbi Anglongor Pura Khanapora Abhimukhi Asil Bahonkhon Rashtriya Ghaipathor Upopothot Thoka Bidyut Poribahin Tarot Lagi Khutrapat Jui Ognikandor Folot Pray 2 Ghonta Dhori Bondho Hoi Pore Rashtriya Ghaipathor Jatayat Aji Mukuli Hobo Guwahati Bokhisto Uran Hetu Aru Joyanagar BUP Khushol Jatayat Nichitokoronor Lokkhyore Soilen Jukto Guwahati Bypassor Ongkho Hisabe Bokhisto Uran Hetu Aru Joyanagar BUP Udbodhon Koribo মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা বিকাশ যাত্রার অংশ হিসাবে বুধবারে আর্য বিদ্যাপীঠ উচ্চতর মাধ্যমিক বিদ্যালয়ের নতুন ভবনের আধারশিলা স্থাপন করে মন্ত্রী অতুল বড়াই প্রধানমন্ত্রী পিএমভি ডিভাইন আসনের অধীনে এই আধারশিলা স্থাপন 8.87 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করা হবে ভবনটি জাগিরুদত সেমিকন্ডাক্টর প্রকল্পের আধারশিলা স্থাপন প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ভার্চুয়ালি আধারশিলা স্থাপন করে দেশের অন্যতম সর্ববৃহৎ প্রকল্প সেমিকন্ডাক্টর প্রকল্পের জাগিরুদর কাগজকলের ভূমিত 27000 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ হবে সেমিকন্ডাক্টর প্রকল্প প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ভার্চুয়ালি আধারশিলা স্থাপন করা প্রকল্প স্থলীত উপস্থিত থাকে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা টাটা গ্রুপের এই বৃহৎ বিনিয়োগ অসমের ইতিহাসত হব সর্ববৃহৎ ব্যক্তিগত খণ্ডর বিনিয়োগ প্রধানমন্ত্রী গোরাকিয়ে জাগিরুদর সেমিকন্ডাক্টর প্রকল্পের সমান্তরালকৈ গুজরাটর ধরেলা আর সান্ডনতো আন দুটা প্রকল্পের আধারশিলা স্থাপন করে জাগিরুদ সেমিকন্ডাক্টর প্রকল্পত 16000 লোকক প্রত্যক্ষভাবে নিযুক্তি দিয়া হব প্রতিদিনে 4 কোটি 50 লাখ চিপস প্রস্তুতর ক্ষমতা আছে এই প্রকল্পত টাটা ইলেকট্রনিক্স প্রাইভেট লিমিটেডের অধীনত নির্মাণ হব এই প্রকল্প টাটার সেমিকন্ডাক্টর বিদ্যুৎগত প্রযুক্তিগত সহযোগী টেসলা
সেমিকন্ডাক্টর আর অত্যাধুনিক গবেষণা আর উন্নয়ন শক্তি কেন্দ্র IBM আগবাইছে সহযোগিতা উত্তর পূব সেমিকন্ডাক্টর প্রথম আর দেশের তৃতীয়ত প্রকল্প টাটার সেমিকন্ডাক্টর প্রকল্প উত্তর পূবর বাবেই হব গেম চেঞ্জার জাগিরোডর পূর্বর কাগজ কলর ভূমিত স্থাপন হব এই সেমিকন্ডাক্টর প্রকল্প হিমন্ত বিশ্ব শর্মার মন্তব্যক সমর্থন প্রধানমন্ত্রী নরেন্দ্র মোদীর কোনেও উত্তর পূবর উন্নতির কথা চিন্তা করা নাছিল উত্তর পূববাসীক ধন্যবাদ প্রধানমন্ত্রী উত্তর পূবর উন্নয়নের সকল ধরনের সহায় সহযোগিতা আগবার প্রতিশ্রুতি দিলে প্রধানমন্ত্রী মোদিয়ে সেমিকন্ডাক্টর প্রকল্পর মুক্তি করে আত্মনির্ভরশীল ভারতের এয়া এক শক্তিশালী খোজ বলে মন্তব্য প্রধানমন্ত্রী মোদীর ইন্ডাস্ট্রি 4.0 দিকত ভারত আকো আগুয়া যা বলে মন্তব্য করে করোনায় আত্মনির্ভর হবলে শিকার কথাও প্রকাশ করে মোদিয়ে এতিয়াও লক্ষিমপুর সমষ্টির কংগ্রেসের প্রার্থী ঘোষণা করা হওয়া নাই লক্ষিমপুর সমষ্টির প্রার্থিত্ব দৌড়ত রানী নরহ আর উদয় শঙ্কর হাজরিকা APCCয়ে উদয় শঙ্কর হাজরিকার নাম প্রক্ষেপ করেছিল যদিও AICCয়ে এই ক্ষেত্রে সন্তুষ্ট হওয়া নাই AICCয়ে রানী নরহক প্রার্থিত্ব দিয়ার সম্ভাবনা UPPLৰ কোকৰাঝাৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা UPPLৰ কোকৰাঝাৰ সমষ্টিৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী চিৰাং জিলাৰ সিদলিৰ বিধায়ক জয়ন্ত বসুমতাৰী মঙলবাৰৰ নিশা বৈঠকত UPPLে সলনি কৰিছিল কোকৰাঝাৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম লক্ষিমপুৰৰ লগতে ডিব্ৰুগড় সমষ্টিটো এতিয়ালৈ ঘোষণা কৰা নাই প্ৰাৰ্থী তালিকা ডিব্ৰুগড় সমষ্টি AJPক এৰি দিয়াৰ সম্ভাৱনা আছে চৰ্চামতে ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈক প্ৰাৰ্থিত্ব দিয়াৰে অধিক সম্ভাৱনা ইয়াৰ বিপৰীতে ডিব্ৰুগড়ত বিজেপিৰ শক্তিশালী প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক নগাঁওত কংগ্ৰেছ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিলে বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ নাম ইয়াৰ বিপৰীতে বিজেপিয়ে প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছে ন বিজেপি সুৰেশ বৰাক নগাঁওটো আকৰ্ষণীয় হ'ব নিৰ্বাচনী যুঁজ তামুলপুরের কাউলিত নিশা উপস্থিত দরং ওদালগুড়ি সমষ্টির সাংসদ দিলীপ শইকীয়া প্রার্থিত্ব লাভ করে প্রথমবার অঞ্চলত উপস্থিত হয় লোকসভা নির্বাচনের বিজেপি প্রার্থীগী অঞ্চলত আয়োজিত অখণ্ড তারক ব্রহ্ম মহানাম যজ্ঞত অংশগ্রহণ করে বিজেপি প্রার্থী দিলীপ শইকীয়া যোরহাট লোকসভা সমষ্টির কংগ্রেসে গৌরব গগৈক প্রার্থিত্ব প্রদান করা কার্যক আদরণি জানাইছে রাজ্য দলের সভাপতি অখিল গগৈ গৌরব গগৈক যিকোনো প্রকারে যোরহাট লোকসভা সমষ্টির পর লক্ষাধিক ভোটত জয়ী করার সংকল্প অখিল গগৈ গৌরব গগৈ সকল ফালেরপরাই এগারী যোগ্য প্রার্থী বলে মন্তব্য অখিল গগৈ অনাগত লোকসভা নির্বাচনক লৈ ওদালগুড়ির বিজেপির ব্যাপক তৎপরতা জিলাখনের বিজেপির পারিষদ আর কার্যবাহী সদস্য সকলে গাঁয়ে গাঁয়ে গিয়ে চলাইছে নির্বাচনী প্রচার বিজেপি সাংসদ দিলীপ শইকীয়ার হয়ে প্রচার বিজেপি কর্মীসকলের বিজেপি প্রার্থী দিলীপ শইকীয়ার হয়ে বিভিন্ন স্থানত প্রচার চলোৱা বিজেপি কর্মীসকলের দাবি বিপুল ভোটত জয়ী হব দিলীপ শইকীয়া হাইলাকান্দি বিজেপির বৃহৎ যোগদান কার্যসূচী হাইলাকান্দিত প্রায় 400 লোকে মঙ্গলবাৰী যোগদান করে বিজেপিত যোগদান করা সকলের ভিতর আছে জিলা পরিষদের প্রাক্তন সদস্য গ্রাম পঞ্চায়েতের প্রতিনিধি অবসরপ্রাপ্ত সেনা জওয়ান বিশিষ্ট ব্যবসায়ী আর অরাজনৈতিক সংগঠনের কর্মকর্তা মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিতিত যোগদান করে বিজেপিত বুধবারে মা কামাখ্যা মন্দিরত সেবা জানালে কংগ্রেসের গুয়াহাটী লোকসভা সমষ্টির প্রার্থী মীরা বরঠাকুরে গুয়াহাটী লোকসভা সমষ্টির প্রার্থী হিসাবে টিকট লাভ করার পিছতে মা কামাখ্যা ধামত সেবা জানাই আশীর্বাদ গ্রহণ করে গুয়াহাটী সমষ্টিত কংগ্রেসের জয় নিশ্চিত বলে দাবি মীরা বরঠাকুরের বিজেপির শ্রুতলিপি মতে কংগ্রেসে প্রস্তুত করেছে প্রার্থীর তালিকা কংগ্রেসের প্রার্থী তালিকা প্রকাশের পিছতে AIUDFর বিধায়ক আমিনুল ইসলামের এই প্রতিক্রিয়া সাম্প্রদায়িক আর ভ্রষ্টাচারী বিজেপি প্রতিহত করব লাগিব বলে হুঙ্কার দিলে মানকাসর সমষ্টির বিধায়কগী ধুবুরী লোকসভা সমষ্টিত অগপ মিত্রজোঁটর প্রার্থী জাভেদ ইসলামের ভেটি দুর্বল দাবি করলে AIUDFর বিধায়ক আমিনুল ইসলামে আজমলের ভেটি খহাবলে অহা রকিবুল হুসেইনকো সমালোচনা বিধায়কগী প্রার্থিত্ব লাভের পাছতে ডিব্রুগড় লোকসভা সমষ্টির নির্বাচনী প্রচার তীব্রতর করে তুলিছে লোকসভা নির্বাচনের বিজেপি প্রার্থী সর্বানন্দ সোণোৱালে বুধবারে তিনিচুকীয়াত উপস্থিত হয়ে কেইবাখনো সভাত দলীয় কর্মকর্তার সঙ্গে অংশগ্রহণ করে বিজেপি প্রার্থীগিয়ে ডিগবৈ আর মার্ঘেরিটা সমষ্টিটো কেইবাখনো সভাত অংশগ্রহণ করে সোণোৱালে কংগ্রেস প্রার্থী গৌরব গগৈক যোরহাট লোকসভা সমষ্টির টিকট দিয়াক লৈ সন্তুষ্টি প্রকাশ শিবসাগরের বিধায়ক অখিল গগৈ গৌরব গগৈক জয়ী করাবলে সন্তুষ্টি সমষ্টি শক্তিরে রাইজর দল জপিয়াই পড়ার সংকল্প বিধায়কজনের লগতে বুধবারের পর গৌরব গগৈ হয়ে প্রচারত নামার কথা প্রকাশ অখিল গগৈ যোরহাট লোকসভা সমষ্টির প্রতিগী নাগরিকক কংগ্রেস প্রার্থী গৌরব গগৈক জয়ী করার আহ্বান অখিল গগৈ গৌরব গগৈক দেশের ভিতরতে এজন সক্রিয় রাজনীতিক বলে দাবি বিধায়ক গগৈ বুধবারের এক সংবাদ মেলত বিজেপি দলের কর্মীসকলকো গৌরব গগৈর পক্ষত থিয় দিয়ার আহ্বান বিধায়কগী
বৰপেটা লোকসভা সমষ্টিত নিৰ্বাচন খেলিব দুলু আহমেদে জাহাজৰ চিহ্নত নিৰ্বাচন খেলিব দুলু আহমেদে বৰপেটা সমষ্টিত নিৰ্বাচন খেলাৰ কথা প্ৰকাশ কৰি দুলু আহমেদে কয় আঞ্চলিক শিবিৰৰ মাজত বিভাজন অনাৰ বাবে কংগ্ৰেছ কেন্দ্ৰীয় নেতৃত্বই বিৰোধী ঐক্যত থানবান কৰিছে কংগ্ৰেছৰ ওপৰত অসমত এটা প্ৰবঞ্চনাৰ গোচৰ ৰুজু হ'ব লাগে লগতে দুলু আহমেদে ক'লে বিজেপিৰ সমানে সমানে কংগ্ৰেছৰ সাম্প্ৰদায়িক দল বৰপেটাত এইবাৰ পূৰ্বতকৈ সংখ্যাগুৰু ভোটাৰৰ সংখ্যা বাঢ়িল আব্দুল খালেক বঞ্চিত হোৱাৰ মূল কাৰণো কংগ্ৰেছৰ দিল্লী নেতৃত্বৰ কথাকে ক'লে দুলু আহমেদে যোৰহাট লোকসভা সমষ্টিৰ টিকট লাভ কৰাৰ পিছত মাজুলীত নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ মাজুলীত উপস্থিত হৈ যোৰহাট সমষ্টিত বিপুল ভোটত জয়ী হ'ব বুলি দাবী তপন কুমাৰ গগৈ আনহাতে গৌৰৱ গগৈ সন্দৰ্ভতো তপন কুমাৰ গগৈয়ে প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া সন্মুখত প্ৰাৰ্থী যিয়েই নাথাকক কিয় বিজেপিয়েই জিকিব বুলি মন্তব্য বিজেপি প্ৰাৰ্থীগৰাকীৰ মঙলবাৰে কংগ্ৰেছে নগাঁৱৰ প্ৰাৰ্থী হিচাপে প্ৰদ্যুৎ বৰদলৈ নাম ঘোষণা কৰাৰ পাছতে আৰম্ভ হৈছে কংগ্ৰেছ বিজেপিৰ প্ৰাৰ্থী তথা একালৰ দুই সতীৰ্থৰ বিজেপি প্ৰাৰ্থীগৰাকী কটাক্ষ কৰি ক'লে সুৰেশ বৰা বেলেগ স্কুলৰ পৰা অহা অস্ত্ৰ সম্ভাৰ প্ৰদৰ্শন কৰি মানুহক ভীতিগ্ৰস্ত কৰি অহা মানুহ লগতে ক'লে বিজেপিৰ ৰাজনীতিয়ে কংগ্ৰেছৰ একো ক্ষতি কৰিব নোৱাৰে বিপৰীতে প্ৰদ্যুৎ বৰদলৈক উত্তৰ দি সুৰেশ বৰাই ক'লে একালৰ সতীৰ্থৰ সৈতে মোৰ যুঁজ হ'ব প্ৰদ্যুৎ বৰদলৈ মোৰ একালৰ জ্যেষ্ঠ নেতা তেখেতৰ বিৰুদ্ধে অধিষ্ঠান বিৰোধী ঢৌ আছে নগাঁৱত সুৰেশ বৰা বুলি ভোট নিদিয়ে ৰাইজে ভোট দিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক গৌৰৱ গগৈক প্ৰাৰ্থিত্ব প্ৰদানক লৈ উৎফুল্লিত যোৰহাট কংগ্ৰেছ বুধবাৰে টিয়কৰ কলিয়াপানী ব্লক কংগ্ৰেছৰ কাৰ্যালয়ত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদিকা পল্লৱী গগৈ উপস্থিত হৈ গৌৰৱ গগৈক প্ৰাৰ্থিত্ব দিয়াক লৈ আনন্দ প্ৰকাশ কৰে কংগ্ৰেছৰ পৰা প্ৰাৰ্থিত্ব লাভৰ পিছতে মৰিগাঁৱত উপস্থিত হৈ নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ বুধবাৰে মৰিগাঁও জিলা কংগ্ৰেছৰ কাৰ্যালয়ত কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক উষ্ম আদৰণি জনাই দলীয় কৰ্মীসকলে কংগ্ৰেছ হাইকমাণ্ডে পুনৰবাৰ নগাঁও সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান কৰাত কংগ্ৰেছ নেতৃত্বক ধন্যবাদ জ্ঞাপন কৰে প্ৰদ্যুৎ বৰদলৈয়ে নিৰ্বাচনৰ দিন ঘোষণাৰ পাছতহে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব বি পি এফ দলে বুধবাৰে হাগ্ৰামা মহিলাৰীয়ে স্পষ্ট কৰিছে বি পি এফ দলটোৰ স্থিতি বাক্সাৰ অদালবাৰীত বি পি এফ দলৰ এখন বুথ সমিতিৰ সভাত হাগ্ৰামা মহিলাৰীয়ে অংশ লৈ লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পাছতহে কোকৰাঝাৰ আৰু দৰং ওদালগুৰিত দলটোৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব বুলিও জনায় টিকট ঘোষণাৰ পাছতে নগাঁৱত উপস্থিত বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ সমষ্টিত উপস্থিত হৈয়ে বিজেপি আৰু এ আই ডি এফৰ মিতিৰালীৰ কথা ক'লে প্ৰদ্যুৎ বৰদলৈ এ আই ডি এফৰ প্ৰাৰ্থী আমিনুল ইছলাম নগাঁও সমষ্টিৰ তৃতীয় স্থানত থাকিব বুলিও ভৱিষ্যৎবাণী কৰিলে প্ৰদ্যুৎ বৰদলৈয়ে নগাঁৱত বিজেপিৰ সৈতে কংগ্ৰেছৰ প্ৰতিদ্বন্দ্বিতা হলে সমষ্টিত সেই ঘাঁহি মাৰিব বুলি আত্মবিশ্বাসী প্ৰদ্যুৎ বৰদলৈ উল্লেখযোগ্য যে একালৰ সতীৰ্থ সুৰেশ বৰাৰ সৈতে এইবাৰ নগাঁৱত যুঁজিব প্ৰদ্যুৎ বৰদলৈ কিছুদিন পূৰ্বে কংগ্ৰেছ এৰি বিজেপিত যোগ দিয়া সুৰেশ বৰাক হাতত মাৰণাস্ত্ৰ লৈ ভয় ভাবুকি দি থকা মানুহ বুলি ক'লে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ প্ৰাৰ্থিত্ব লাভৰ পিছত নগাঁৱত উপস্থিত হৈ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ ৰণহুংকাৰ এ আই ডি এফে ভোট বিভাজনৰ বাবেহে নিৰ্বাচন খেলে বুলি কটাক্ষ আনহাতে বিজেপি প্ৰতিদ্বন্দ্বী সুৰেশ বৰাই অস্ত্ৰ ঝনঝনীৰ মাজত পৰা অহা বুলিও আক্ৰমণ সাংসদগৰাকীৰ কংগ্ৰেছৰ প্ৰাৰ্থী ঘোষণাৰ পাছতে এ আই ডি এফৰ চেঙা সমষ্টিৰ বিধায়ক আশ্ৰাফুল হুছেইনে কংগ্ৰেছক সমালোচনা কৰি ক'লে ধুবুৰীত ৰকিবুল হুছেইন ফেক্টৰ নহয় ধুবুৰীত ৰকিবুল হুছেইনক প্ৰক্ষেপ কৰি এ আই ডি এফৰ বাবে সহজ কৰি দিলে ধুবুৰীৰ যুঁজখন বৰপেটা লোকসভা সমষ্টিত কংগ্ৰেছৰ বিৰুদ্ধে যুঁজিব চি পি আই এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰে কংগ্ৰেছে দ্বিতীয়খন প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ পাছতে ক্ষুব্ধ বাওঁপন্থী দলটো হৰভোগৰ বিধায়ক মনোৰঞ্জন তালুকদাৰক বৰপেটা সমষ্টিৰ প্ৰাৰ্থী প্ৰক্ষেপৰ দাবী টিকট লাভৰ পাছতে প্ৰচাৰত নামিল শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু বুধবাৰে বিশ্বনাথৰ ৰাজীৱ ভৱনত আদৰণি জনোৱাৰ পিছত সমষ্টিয়ে সমষ্টিয়ে প্ৰচাৰ আৰম্ভ কৰিছে প্ৰেমলাল গঞ্জুৱে মহানগৰীত পুনৰ ছাত্ৰী নিৰ্যাতনৰ ঘটনা কলেজত দুই ছাত্ৰীক নিৰ্যাতনৰ অভিযোগ কলেজৰ অধ্যক্ষৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ যাদৱ চন্দ্ৰ নাথ হোমিঅ' কলেজত সংঘটিত হৈছে এই ঘটনা ঘটনা সন্দৰ্ভত পাণবজাৰ মহিলা থানাত এজাহাৰ ভুক্তভোগী ছাত্ৰী দুগৰাকী ভাৰত চৰকাৰে দেশত চি এ এ বলবৎ কৰিছে যেতিয়া আইন সকলোৱে মানিব লাগিব দেশত চি এ এ আইন বলবৎ সম্পৰ্কত ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী পৰিষদ টংকেশ্বৰ ৰাভাই ব্যক্ত কৰিলে এই প্ৰতিক্ৰিয়া আগন্তুক লোকসভা নিৰ্বাচনত চি এ এ প্ৰয়োগে কোনো প্ৰভাৱ নেপেলায় বুলিও টংকেশ্বৰ ৰাভাৰ দাবী চি এ এৰ আন্দোলনক লৈ বিধায়ক ৰূপক শৰ্মাৰ প্ৰতিক্ৰিয়া কা গৃহীত হোৱাৰ পিছতো 2021 চনত বিজেপিয়ে জয়ী হৈছে ৰাইজে বুজি উঠিছে কা আন্দোলন ৰাজপথত কৰি লাভ নাই ৰাজপথত টায়াৰ জ্বলালে কেতিয়াও কা বাতিল নহয় কা বাতিল কৰিবলৈ হ'লে আইনী যুঁজত যাব লাগিব যুক্তি প্ৰদৰ্শন কৰিব লাগিব তেতিয়াহে কা আইন বাতিল হ'ব বুলিও মন্তব্য ৰূপক শৰ্মাৰ
CAA সন্দৰ্ভত বিধায়ক পদ্ম হাজৰিকাৰ প্ৰতিক্ৰিয়া এই আন্দোলনে নিৰ্বাচনত কোনো ধৰণৰ প্ৰভাৱ নেপেলাই বুলি মন্তব্য লগতে পদ্ম হাজৰিকাই কয় কা সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে দিয়া নিৰ্দেশলৈ অপেক্ষা কৰিব লাগিব জাতিৰ কাৰণে যি মংগল হয় সেইটোৱে সুপ্ৰিম কোৰ্টে ৰায় দিব বুলি মন্তব্য বিধায়ক পদ্ম হাজৰিকাই শিৱসাগৰত CAAৰ বিৰুদ্ধে দল সংগঠনৰ উত্তাল প্ৰতিবাদ আৰক্ষীৰ বাধা নেওচি KPM Sarielit Bitokito Ainkon Batilo David Bila Sitkena Rajor Dol Aru Ahumia Juba Monsoi Habiostokore Uttal Protibat Bongangang CAA Batilo David CPIM Dole Thorna Kajakusi Rupayan Kore Borpara Basastan or Honmukot CPIM Dole Protibari Kajakusi Rupayan Kore Protibat Karikokole Bivino Sloganere Uttal Kuritole Homogro Porive CAA Batilor David Rongapurat CPIM Habiostokore Uttal Protibat Bitokito Bidhekon Batilor David Bivino Sloganere Doltor Hodosho Hokole Habiostokore Protibat Guwahati Mohanogurit Punor Sanchilokor Hiku Apohoron Kando Hard Posuria Putra Hiku Apohoron Hotia Petri Matrik Muktipon Hisape Derlach Tokadabi Gotona Hondobat Nunmati Tanat Ezahar Daki Litimote Uttor Guwahati Pura Opohito Hikutik Uddhar মঙ্গলবাৰে সন্ধিয়া শিশুটিক অপহৰণ কৰিছিল শরীফউদ্দিন আহমেদে মাতৃ সফিয়া খাতুন কামলৈ যোৱাৰ সময়তে শিশুটিক অপহৰণ কৰি লৈ গৈছে গুৱাহাটীৰ গীতা মন্দিৰত ভয়ংকৰ ঘটনা জিএমচিএইচৰ অধীক্ষক ডক্টৰ অভিজিত শর্মাৰ পত্নীৰ বাহনত ড্ৰাগছ আসক্তৰ আক্ৰমণ গীতা মন্দিৰৰ গুৰুকুল গ্ৰামাৰ স্কুলৰ সমীপতে ৰুবুল আলী নামৰ আসক্ত যুৱকজনে হিল মাৰি ভাঙি পেলালে বাহনখনৰ গ্লাছ ঘটনা অনুসৰি মঙ্গলবাৰে দিনৰ ভাগত অরুণধতী বৰঠাকুৰ শর্মাই নিজৰ বাহন লৈ হাস্পতাললৈ যোৱাৰ সময়তে কোনো কাৰণ নোহোৱাকৈ ড্ৰাগছ আসক্ত ৰুবুল আলীয়ে প্ৰথমে দুৰ্ব্যৱহাৰ কৰে তাৰ পিছতে হিল মাৰি ভাঙি পেলায় বাহনখনৰ গ্লাছ পৰৱৰ্তী সময়ত মহিলা গৰাকীৰ এজাহাৰৰ ভিত্তিত নুনমাটি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ড্ৰাগছ আসক্ত ৰুবুল আলীক উৎকোচ লৈ ক্ৰাইম ব্ৰাঞ্চৰ জালত মহানগৰ আৰক্ষীৰ এএছআই গুছৰ পৰা ৰেহাই দিয়াৰ নামত ধন লৈ গ্ৰেপ্তাৰ এএছআই কৃষ্ণানন্দ উপাধ্যায় ব্যৱসায়ী ভৱেশ কৰ্মাৰ পৰিয়ালৰ পৰা লৈছিল 13 লাখ টকা সিসি কেমেৰাত বন্দী হৈছিল ধন লোৱা দৃশ্য চুৰি মোবাইলৰ সাম্ৰাজ্য চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল ভৱেশ শর্মা বৰপেটাৰ মাছদিয়া গাঁৱৰ বিল পাৰত জঘন্য ঘটনা পুত্ৰৰ হাতত প্ৰাণ গল বৃদ্ধা মাতৃৰ পুৱতি নিশা চান মহম্মদ খানে এডাল বাঁহৰ টাঙোনেৰে বৃদ্ধা মাতৃৰ ফুলবানুক মৰিয়াই মৰিয়াই হত্যা কৰাৰ অভিযোগ ইতিমধ্যে হত্যাকাৰী চান মহম্মদ খানক আটক কৰিছে আৰক্ষীয়ে ধুবুৰী গৰিপুৰত দুৰ্নীতি নিবাৰক শাখাৰ অভিযানত আটক এজন চৰকাৰী কৰ্মচাৰী অভিযানত উৎকোচ লৈ হাতেলতে ধৰা পৰে আলমগঞ্জ গাঁও পঞ্চায়তৰ সচিব নুৰুল ইছলাম মোল্লা পঞ্চায়ত সচিব নুৰুল ইছলাম মোল্লাই পঞ্চায়তৰ উন্নয়নমূলক কামৰ বাবে 10,000 টকাৰ উৎকোচ লৈছে ক্ষেত্ৰীয় আৰক্ষী থানাৰ অন্তৰ্গত মালয়বাৰীত গৰুচোৰৰ সন্ত্ৰাস মালয়বাৰীৰ কল্পনা ভুজেল দাস নামৰ মহিলাগৰাকীৰ ঘৰৰ গোহালিৰ পৰা পুৱতি নিশা চোৰে লৈ গল দুটাকৈ গোধন ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰে ভুক্তভোগী মহিলাগৰাকীয়ে মহানগৰীৰ বৰাক গাঁৱত নিশা চোৰত টিঘিল খিলনি নিশা চোৰে ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত থকা ৰণক এণ্টাৰপ্ৰাইজ নামৰ ই ৰিক্সাৰ গুদামত চলালে অভিযান গুদামৰ ছাতাৰ ভাঙি চোৰে লৈ গল ই ৰিক্সাত ব্যৱহৃত হাত খটা বেটাৰী এখন ট্ৰাকত আহিছিল চোৰৰ দল বাল্য বিবাহৰ বিৰুদ্ধে লংকা আৰক্ষীৰ অভিযান লংকাৰ খাৰিখানাৰ সমীপৰ থাইচুবালিত এগৰাকী 16 বছৰীয়া কিশোৰীক বিয়া কৰাবলৈ আহি গ্ৰেপ্তাৰ হল দৰা আৰু পিতৃ 16 বছৰীয়া কিশোৰীগৰাকী বিয়া পাতিবলৈ বোকাজানৰ পৰা আহিছিল দৰা শংকৰ শাহসহ বৰযাত্ৰীৰ দল হাতচিঙিমাৰী দলবদ্ধ ধৰ্ষণৰ বলি এগৰাকী নাবালিকা দক্ষিণ শালমাৰা মানকচৰ খাৰুৱা বান্ধাত সংঘটিত হৈছে এই জঘন্য ঘটনা 14 বছৰীয়া নাবালিকাগৰাকী ঘৰৰ পৰা উঠাই নি দলবদ্ধ ধৰ্ষণ ঘটনা সন্দৰ্ভত হাতচিঙিমাৰী খাৰুৱা বান্ধা আৰক্ষী চকীত পাঁচ যুৱকৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ গোলাঘাট জিলাৰ সৰু পথাৰত নিশা চলন্ত ৰেলত ভয়ংকৰ ঘটনা নামনি মুৱা ডিব্ৰুগড় কন্যাকুমাৰী বিবেক এক্সপ্ৰেছৰ পৰা দুৰ্বৃত্তই গতিয়ালে এগৰাকী মহিলা যাত্ৰীক প্ৰভাতী বৰুৱা গগৈ নামৰ মহিলাগৰাকী বেগ মোবাইল কাঢ়ি নিয়াৰ লগতে চলন্ত ৰেলৰ পৰা গতিয়াই দিয়াৰ অভিযোগ মঙ্গলদৈ হৰগৌৰী মন্দিৰ চুৰি কৰা চোৰক কৰায়ত্ব চিচি কেমেৰাৰ ফুটেজৰ ভিত্তিত চিনাক্ত চোৰক 24 ঘণ্টাৰ ভিতৰত কৰায়ত্ব মঙ্গলদৈ বাঘপৰীৰ নুৰ ইছলাম আৰু কৌপাটীৰ সঞ্জয় ভূমিজ নামৰ চোৰ দুটা চিচি কেমেৰা ভাঙি মন্দিৰত প্ৰৱেশ কৰিছিল ধৃত দুই চোৰ বিহালীত তিনি চোৰাং চিকাৰী গ্ৰেপ্তাৰ ধৃত চোৰাং চিকাৰীকেইটা বুবুল শইকীয়া দাদুল বৰা আৰু বসন্ত প্ৰধান কাজিৰঙাৰ দাঁতিকাষৰী অঞ্চলত বিহ পান কৰাই পৰিভ্ৰমী পক্ষী হত্যা কৰিছিল তিনি দুৰ্বৃত্তই মঙলবাৰে দহটাকৈ ধৃতৰাষ্ট্ৰ আৰু চাকৈ চকুৱা হত্যা কৰা হৈছিল ৰাংচালি দলনীত
উজাই ষ্টেচনত গৃহৰক্ষী জোৱানসহ এটা দলে ৰেলযাত্ৰীৰ আগৰ কাৰ্ডভৰ্তি বেগ লৈ অন্তৰ্ধান হোৱা ঘটনাক লৈ সৃষ্টি হৈছে চাঞ্চল্য ভুক্তভোগীয়ে ৰেল আৰক্ষীত এজাহাৰ দাখিল কৰাৰ পাছতে আগৰ কাৰ্ডভৰ্তি বেগ উদ্ধাৰ কৰা হয় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰাহুল নামৰ এটা সদস্যক আনহাতে এতিয়াও পলাতক গৃহৰক্ষী জোৱানসহ দুই অভিযুক্ত মহানগৰীৰ সৰু সজাইৰ দিন দুপৰতে চোৰৰ লুটপাত লখৰা সৰু সজাইৰ সূৰ্যোদয় নগৰৰ এঘৰত চোৰে গ্ৰিল দুৱাৰৰ তলা ভাঙি লুটি নিলে নগদ ধনসহ লক্ষাধিক টকাৰ সোণৰ অলংকাৰ দুটা চিপিইউ এটা লেপটপ চিচি কেমেৰা আৰু মনিটৰ লৈ গ'ল চোৰে ঘটনা সন্দৰ্ভত বশিষ্ঠ থানাত গোচৰ ৰুজু ভুক্তভোগী জয়ন্ত বৰুৱাৰ জামুগুৰিহাটৰ নিকটৱৰ্তী ইটাখোলাৰ হাতিঙা বাগানৰ এগৰাকী মুকাবধিৰ যুৱতীক ধৰ্ষণৰ চেষ্টা চলাই ৰাইজৰ হাতত কৰায়ত্ব এটা লম্পট কৰায়ত্ব হোৱা লম্পটটোৰ নাম অহিদুৰ ৰহমান ইতিমধ্যে আৰক্ষীয়ে লম্পট অহিদুৰক জেললৈ প্ৰেৰণ কৰিছে গোৱালপাৰাৰ ৰাখালডুবী উচ্চ মাধ্যমিক বিদ্যালয়ত উত্তপ্ত পৰিস্থিতি প্ৰধান শিক্ষক আনোৱাৰ হুছেইন মণ্ডলৰ বিৰুদ্ধে ছাত্ৰীক অশালীন ব্যৱহাৰ কৰাৰ অভিযোগ নিৰ্যাতিতা ছাত্ৰীগৰাকী অভিভাৱকক অৱগত কৰাৰ পাছত বিদ্যালয়ত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ ৰমজানৰ ৰোজাৰ চেহেৰীৰ আহাৰ গ্ৰহণ কৰিবলৈ ঘৰৰ দ্বিতীয় মহলাৰ চাদৰ ওপৰৰ পৰা পৰি নজিৰ আলী নামৰ লোকজনৰ মৃত্যু পুৱতি নিশা মহানগৰীৰ সাতগাঁও থানাৰ অন্তৰ্গত নৱাপাৰাৰ ফজৰ আলীৰ পথত সংঘটিত হয় এই ঘটনা বৃহস্পতিবাৰে অসমলৈ আহিব কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিং বৰপেটা ক্লাষ্টাৰৰ সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে বৰপেটা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলাবৰ বাবে আহিব কেন্দ্ৰীয় মন্ত্ৰীজন এই সভাৰ জৰিয়তে বৰপেটা সমষ্টিৰ নিৰ্বাচনী ৰণশিঙা বজাব ৰাজনাথ সিঙে ৰঙিয়াত নগৰীয় আয়ুষ্মান স্বাস্থ্য মন্দিৰ উদ্বোধন ভৱেশ কলিতাৰ ৰঙিয়া সমষ্টি আৰু কমলপুৰ সমষ্টিৰ কেইবাটাও উন্নয়নমূলক কাম কাজৰ শিলান্যাস আৰু উদ্বোধন কৰে বিজেপি সভাপতিগৰাকীয়ে ডিব্ৰুগড়ৰ থানা চাৰিআলিত নিৰ্মীয়মান ফ্লাইঅভাৰত অঘটন ফ্লাইঅভাৰ নিৰ্মাণস্থলীত বাগৰি পৰিল এখন মাৰুতি বাহন দুৰ্ঘটনাত আহত এজন ব্যক্তি নিৰ্মাণস্থলীৰ পথৰ কাষত কোনো ধৰণৰ সুৰক্ষা ব্যৱস্থা নথকাৰ বাবেই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ অভিযোগ ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত বন্দী অমৃত পালসহ আন ন সহযোগীক ফোন যোগাযোগৰ ব্যৱস্থাৰ পৰা বঞ্চিত কৰাৰ অভিযোগ অমৃত পালৰ অধিবক্তাৰ নিৰ্বাচনী আয়োগে নিৰ্বাচন মুক্ত আৰু সুকলমে অনুষ্ঠিত কৰিবলৈ এনে ব্যৱস্থা গ্ৰহণ কৰাত নিৰ্বাচনৰ লগত কি সম্পৰ্ক বুজা নাই বুলি উল্লেখ কৰে অধিবক্তা ৰাজদেৱ সিং খালছাই অধিবক্তা ৰাজদেৱ সিং খালছাই এক ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰি এই কাৰ্যত তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰে শেহতীয়াকৈ ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত অমৃত পালক সাক্ষাৎ কৰাৰ সময়ত এই কথা জানিব পাৰে অধিবক্তাগৰাকীয়ে ইফালে কাৰাগাৰত অমৃত পালৰ সহযোগীসকলে কৰি থকা অনশনৰ ফলত তেওঁলোকৰ স্বাস্থ্যৰ অধিক অৱনতি ঘটা বুলি মন্তব্য অধিবক্তাগৰাকীয়ে মিচিং স্বায়ত্তশাসিত পৰিষদৰ 36টা সমষ্টিত প্ৰতিশ্ৰুতি আৰু প্ৰতিফলন সমাৱেশ পৰিষদীয় সমষ্টিত চলা উন্নয়নৰ খতিয়ান ৰাইজৰ ওচৰত দাঙি ধৰিলে জনপ্ৰতিনিধিয়ে লোকসভা নিৰ্বাচনত লখিমপুৰত প্ৰদান বৰুৱাই বিজয় নিশ্চিত বুলি ভৱিষ্যৎবাণী মিচিং স্বায়ত্তশাসিত পৰিষদৰ বিষয়ববীয়াৰ খানাপাৰাৰ গণেশ মন্দিৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আধাৰশিলা স্থাপন অনুষ্ঠান প্ৰধানমন্ত্ৰী পি এম ডিভাইন আঁচনিৰ অধীনত বিদ্যালয়ৰ নতুন ভৱনৰ আধাৰশিলা স্থাপন কৰে কামৰূপ মেট্ৰ' জিলাৰ অভিভাৱক মন্ত্ৰী তথা কৃষিমন্ত্ৰী অতুল বৰাই 6.05 কোটি টকা ব্যয়েৰে খানাপাৰাৰ গণেশ মন্দিৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্থাপন হ'ব ভৱনটো কলিয়াবৰত জলজীৱন মিছনৰ পানী যোগান আঁচনি আৰু গভীৰ নলী নান আঁচনিৰ উদ্বোধন মন্ত্ৰী কেশৱ মহন্তৰ কলিয়াবৰৰ গাখীৰ খাইটিৰ পানী যোগান আঁচনিৰ লগতে 450টা ঘৰ উপকৃত হোৱাকৈ লক্ষণাবন্ধা বৰভগীয়া আৰু কাৱৈমাৰীৰ এই পানী যোগান আঁচনি উদ্বোধন কৰি ৰাইজৰ নামত উৎসৰ্গা কৰে মন্ত্ৰীগৰাকীয়ে শাসনাধিষ্ঠ চৰকাৰখনে চি এ এৰ জৰিয়তে অসমৰ জাতি মাটি ভাষা সংস্কৃতি সকলো ধ্বংস কৰিলে বুলি মন্তব্য ৰাজ্য দলৰ সম্পাদক ৰাছেল হুছেইনৰ এই বিতৰ্কিত বিধেয়কখনৰ জৰিয়তে অহা শৰণাৰ্থীৰ বোজা কেৱল বৰাক আৰু ব্ৰহ্মপুত্ৰ উপত্যকাই ল'ব লাগিব বুলি কয় ৰাজ্য দলৰ সম্পাদকগৰাকীয়ে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ অন্তৰ্গত নীলি পৰিষদীয় সমষ্টিত বিজেপিৰ বিকাশ যাত্ৰা চকীহোলাৰ পৰা দুৰ্গম অঞ্চল বৰপুং তাৰাপুঙলৈ নিৰ্মাণ হ'ব 51 কিলোমিটাৰ পকী পথ কমলপুৰ বিধানসভা সমষ্টিত আপ আৰু কংগ্ৰেছৰ 365গৰাকী নেতাই আনুষ্ঠানিকভাৱে যোগদান কৰিলে বিজেপিত মৰাণৰ এটি গৃহলৈ পুনৰ আহিল সাহিত্য একাডেমী অনুবাদ বঁটা 2019 বৰ্ষত স্বামী ডঃ নৱকুমাৰ সন্দিকৈয়ে সাহিত্য একাডেমী অনুবাদ বঁটা লাভ কৰাৰ পিছত এইবাৰ সহধৰ্মিনী লক্ষ্যজ্যোতি গগৈ সন্দিকৈলৈ আগবঢ়োৱা হৈছে 2023 বৰ্ষৰ সাহিত্য একাডেমী অনুবাদ বঁটা মাজুলীৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত চুতীয়া জাতিক জনজাতিকৰণৰ মৰ্যাদা প্ৰদানৰ দাবীৰে উত্তাল প্ৰতিবাদ সদৌ মাজুলী জিলা চুতীয়া সন্মিলন জিলা যুৱ সন্মিলন আৰু মহিলা সন্মিলনে অংশগ্ৰহণ কৰে এই কাৰ্যসূচীত
নুনমাটির সচলত অব্যাহত অঙ্গনবাড়ী কর্মী সহায়িকার উত্তাল প্রতিবাদ 14 মার্চত রাজ্য সরকারের সঙ্গে অঙ্গনবাড়ী কর্মী সহায়িকাসকলের অনুষ্ঠিত হবলগী আলোচনালে রাজ্য সরকারে নিমন্ত্রণ নজনার অভিযোগ সন্থাটোর সম্পাদিকা ইন্দ্রাণী নেওয়ারর। কলগাছিয়ার আপরূপিত ভয়ঙ্কর অগ্নিকাণ্ড, গ্যাস সিলিন্ডার বিস্ফোরিত হয়ে এই ভয়ঙ্কর অগ্নিকাণ্ডের ঘটনা সংঘটিত হয়। জোরাবাতত ভয়ঙ্কর পথ দুর্ঘটনা, নিয়ন্ত্রণ হেরুয়ায় রাজপথত বাগরিল এখন ট্রাক, দুর্ঘটনাত আহত ট্রাকখনের চালক আর হ্যান্ডিম্যান। রঙিয়ার তুলসীবাড়ীত শোকাবহ পথ দুর্ঘটনা, রঙিয়া অভিমুখে রই থাকা ট্রাকত বাইকর খুন্দা, দুর্ঘটনাত মৃত্যু। রঙিয়ার তুলসীবাড়ীর মহতলীর নিবাসী তথা রাজহুয়া খণ্ডের বৃহৎ অস্ত্র উদ্যোগ এপোলো মিলর প্রাক্তন কল্যাণ বিষয়া যতীন কলিতা। মাজুলীর ভকত চাপুরীত গাঁথির ধন ভাঙি তুনি খুঁটিত বান্ধ দিবলৈ ওলাই আহিল 17খন গাঁৱৰ ৰাইজ। বিগত বৰ্ষ ঠিকাদাৰৰ নিম্নমানৰ কামৰ বাবে তুনি খুঁটিত থকা কাঠৰ দলং উটি গৈছিল বানত। ৰাইজে গাঁথির ধন ভাঙি খুঁটিৰ ওপৰত সাময়িকভাৱে 17খন গাঁৱৰ ৰাইজে এটা পথ নিৰ্মাণ কৰিবলৈ ওলাই আহিল। জাগিৰোডৰ পূব পালিগুৰি বৰ নামঘৰত অনুষ্ঠিত হল সমূহীয়া বিবাহ। পূব পালিগুৰিৰ ৰাইজে আয়োজন কৰে এই সমূহীয়া বিবাহ কাৰ্যসূচী। সম্পূৰ্ণ বৈদিক ৰীতি নীতিৰে অঞ্চলটোৰ 24 জোৰা দৰা কইনাই অংশগ্ৰহণ কৰে সমূহীয়া বিবাহত। যোৰহাটৰ সীমামূৰীয়া ব্ৰহ্মপুত্ৰ কাষৰ ললিত চাপৰিত নাহৰ ফুটুকীৰ আতংক, নাহৰ ফুটুকীৰ আক্ৰমণত গুৰুতৰভাৱে আহত এজন যুৱক। মেৰাপানীত প্ৰধানমন্ত্ৰী আৱাস গৃহ আঁচনিত ব্যাপক অনিয়ম, বিশেষভাৱে সক্ষম লোকৰ নামত অহা প্ৰধানমন্ত্ৰীৰ আৱাস গৃহৰ ধন লুটিলে দুই বিজেপিৰ নেতাই। টিয়ক সমষ্টিত প্ৰধানমন্ত্ৰীৰ আদৰ্শ গাঁৱৰ নামত চৰম প্ৰবঞ্চনা, উত্তৰ দুলীয়া বগৰীগুৰি গাঁওখন প্ৰধানমন্ত্ৰীৰ আদৰ্শ গাঁৱৰ জৰিয়তে উন্নয়ন সাধন প্ৰকল্প লৈছিল যদিও আজিলৈকে অঞ্চলবাসীয়ে লাভ নকৰিলে কোনো সা সুবিধা। পাঠশালাৰ জালিখাটাৰ কলিবাৰীত থানত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান, পাঁচদিনীয়া শিৱ পূজা মহোৎসৱৰ অন্তিম দিনৰ কাৰ্যসূচীত সাংস্কৃতিক সন্ধিয়াত গীত পৰিৱেশন। যোৰহাট কৃষি বিশ্ববিদ্যালয় তিতাবৰস্থিত ধান গৱেষণা কেন্দ্ৰই উদ্বোধন কৰা নুমলি নামৰ ধানৰ জাতে থলুৱা কৃষকৰ মাজলৈ আনিছে আশাৰ বতৰা। আৰু বুধবাৰৰ পৰা উত্তৰ গুৱাহাটী মহাবিদ্যালয় সপ্তাহ আৰম্ভ, কলেজখনৰ মহাবিদ্যালয় সপ্তাহ উপলক্ষে উত্তৰ গুৱাহাটীৰ ৰাজপথত বৰ্ণিল সম্প্ৰীতিৰ শোভাযাত্ৰা বাহিৰ কৰে শিক্ষাৰ্থীসকলে।